অস্কার রাজ যখন এখন গুরুত্বপূর্ণ খবর লৈছে আপোনালোকৰ মাজলে ভিডিও হম পূৰ্ণ একলাই চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে এখন গুরুত্বপূর্ণ খবর আছে বন্ধুসকল যদি আপোনালোকে পিএম কিষাণৰ জৰিয়তে কেবাটাও কিস্তিটো লাভ কৰিছে তেনেহলে এই গুরুত্বপূর্ণ খবরটো চাব কৃষকসকলৰ কাৰণে এখন কৈ গুরুত্বপূর্ণ খবর আছে অসম চৰকাৰৰ তৰফৰ পৰা বন্ধুসকল কেন্দ্ৰীয় চৰকাৰ নহয় অসম চৰকাৰৰ তৰফৰ পৰা এই গুরুত্বপূর্ণ খবরটো আছে বন্ধুসকল এবাৰ আপোনালোকে টকা হসাকৈ লাভ কৰিব নাই সেইটো আপোনালোকক জনাই দিছো যে কোনসকল মানুহে এবাৰ টকা লাভ নকৰে লগতে কোনসকল মানুহে টকা লাভ কৰিব কিন্তু আপোনালোকক এই ভিডিওটোৰ মাধ্যমত জনাম যে আপোনালোকে যদি ডকুমেন্ট ভেরিফিকেশন করা নাই তেনহলে আপোনালোকৰ অসুবিধা হব নেকি নাইবা কোনসকল মানুহৰ কেৱল ডকুমেন্ট ভেরিফিকেশন হৈছে নে সকলো মানুহৰে ডকুমেন্ট ভেরিফিকেশন হৈছে অবিয়ক আপোনালোকক এই ভিডিওটোৰ মাধ্যমত জনাম লগতে আপোনালোকক দেখুৱাম যে কোনসকল মানুহে টকা লাভ কৰিব লগতে আপোনালোকক অলপ আগতে এখন ভিডিঅ' জনালো যে কোনসকল মানুহে টকা লাভ নকৰে বন্ধুসকল আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমত জনাম যে ডকুমেন্ট ভেরিফিকেশন নকৰিলে আপোনালোকৰ কিবা অসুবিধা হব নেকি নাইবা কোনসকল মানুহে ডকুমেন্ট ভেরিফিকেশন কৰিব লাগিব লগতে কোনসকল মানুহে এবাৰ টকা লাভ কৰিব লগতে কোনসকল মানুহৰ লিষ্টত নাম আছে অবিয়ক আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমত জনাম ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট যদি আপুনি অনলাইন ভিছাম ইউটিউব চেনেলত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ বন্ধুসকল আপোনালোকে এবাৰ টকা লাভ কৰিব নাই নাইবা আপোনালোকৰ যদি ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱা নাই নাইবা আপোনালোকৰ যদি ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছে এবাৰ টকা লাভ কৰিব নাই সেয়া যদি আপোনালোকে অবিয়েক জানিব বিচাৰে তেনেহ'লে আপোনালোকে পি এম কিষাণৰ যিখন অফিচিয়েল ৱেবছাইট আছে সেইটোত আপোনালোকে আহিব ইয়াতে দেখিবলৈ পাইছে মই চিম্পলি টাইপ কৰিছোঁ পি এম কিষাণ ডট জি অ' ভি ডট ইন তো পি এম কিষাণ ডট জি অ' ভি ডট ইন চাৰ্চ কৰাৰ লগে লগে চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ খুলি যাব ইয়াৰে পৰা আপোনালোকে দেখিবলৈ পাইছে 14 মে' তাৰিখে দুটা দুটা অৰ্ডাৰ আপোনালোকে 4000 কৈ টকা লাভ কৰিছে দুটা কিস্তিৰ জৰিয়তে কিন্তু আপোনালোকক দেখুৱাইছোঁ যে এইবাৰ আপোনালোকে টকা লাভ কৰিব কিন্তু আপোনালোকৰ ষ্টেটাছটো কেনেকুৱা থাকিব লাগিব ইয়াতে দেখিবলৈ পাইছে মই চিম্পলি একাউণ্ট নম্বৰটো বহুৱাই দি দিছোঁ তো বন্ধুসকল ইয়াতে একাউণ্ট নম্বৰ বহুৱাই দি ইয়াতে গেট ডাটা অপশ্যনটো চিম্পলি আপোনালোকে ক্লিক কৰি দি দিব তাৰপিছতে দেখিবলৈ পাইছে ইয়াতে এক্টিভ অৰ্থাৎ যদি আপোনালোকৰ এই এক্টিভটো থাকে তেনেহ'লেহে আপোনালোকে টকা লাভ কৰিব বন্ধুসকল আপোনালোকক সন্ধিয়াৰ আগতে আৰু এখন ভিডিঅ' দিছিলোঁ য'ত আপোনালোকক দেখুৱাইছোঁ যে ইনএক্টিভ যিসকল মানুহৰ আছে তেওঁলোকৰ টকা নোসোমায় তো আপোনালোকৰ এনেকুৱা অপশ্যন থাকিব লাগিব তেতিয়াহে আপোনালোকে টকা লাভ কৰিব লগতে আপোনালোকে দেখিবলৈ পাইছে মই 7টা কিস্তিত টকা অলৰেডি লাভ কৰিছোঁ অৰ্থাৎ ইয়াতে ষ্টেটাছখিনি দেখুৱাই আছে লগতে 8ম কিস্তিত টকা এতিয়ালৈকে ষ্টেটাছটো দেখুৱা নাই যে কেতিয়া দিব বন্ধুসকল হয়তো দেৰি হ'ব সেইকাৰণে ইয়াতে ষ্টেটাছটো দেখুৱা নাই লগতে আপোনালোকক জনাওঁ যে আপোনালোকে এইবাৰ টকা লাভ কৰিব নে নাই বা আপোনালোকে যদি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা নাই তেনেহ'লে আপোনালোকে টকা লাভ কৰিব নে নাই বন্ধুসকল মই গাঁও পঞ্চায়তত গৈ ভালদৰে শুনিছোঁ যে যিসকল মানুহসকল পি এম কিষাণৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম আছে সেয়া প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে আৰম্ভ হৈছে কিন্তু আপোনালোকক প্ৰত্যেকজন মানুহকে ইয়াতে মতা নাই অৰ্থাৎ আপোনালোকক ইয়াতে মাতি আনি আপোনালোকৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগে সেয়া কৰা নাই হয়তো কিছুমান মানুহৰহে নাম আহিছে অৰ্থাৎ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ কাৰণে ইয়াতে কিছুমান মানুহৰ নাম আহিছে অৰ্থাৎ এখন লিষ্ট মুকলি কৰিছে ৰাজ্য চৰকাৰে প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে এই লিষ্টখন দিয়া হৈছে যে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব বন্ধুসকল আপোনালোকে নিশ্চয় জানে যে পি এম কিষাণৰ জৰিয়তে বহু ভুৱা কৃষক ওলাইছে যাৰ কাৰণে ৰাজ্য চৰকাৰে ভুৱা কৃষক যিসকল আছে তেওঁলোকৰ নামটো এখন লিষ্টত অন্তৰ্ভুক্ত কৰিছে আৰু যিসকল মানুহৰ ভুৱা লিষ্টৰ নাম অৰ্থাৎ যদি আপোনালোকক সন্দেহ কৰে তেনেহ'লে আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব আৰু এই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো এতিয়াও হয়তো চলি আছে আপোনালোকে যদি জানিব বিচাৰে তেনেহ'লে আপোনালোকৰ যিখন গাঁও পঞ্চায়ত নাইবা আপোনালোকৰ এগ্ৰিকালচাৰ অফিচত গৈ আপোনালোকে অবিয়েক জানিব পাৰিব যে আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ নামটো আহিল নে নাইবা আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব নে নাই বন্ধুসকল এই ভিডিঅ'টোৰ মাধ্যমত ইমানেই জনাব পাৰিলোঁ যে কোনসকল মানুহে কেৱল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব।